Manu, Matisse, ouais, ou ça, Manu, j'ai dit ça, Aïmonion. Loa, qui t'a qui, oh, soin, soin, tana. Oh, pour y se moupe, m'souka. D'un lot de pibot, oh, la de porot, on got souka. Loupon. দিগন্ত ওই আসলে কেনে কি হল ঘটনাটো আসলে কি হল জানা মা মা বাপে রাতি হে দোকান পা মই থাকো হেতক মই কওঁ বোলো বোপাহঁত কাইজা নকবা মোৰ কথা শুনিবা সিহঁতে মোৰ কথাত সিমান গুৰুত্ব নিদিয়ে আৰু তাৰপিছত আৰু সেই মই আছোঁ ভিতৰত সেহেঁত সৌটোৱে ফেনখন মানে লৈ পেলাই হেৰি কৰি আছে তেতিয়া মই আহি পেলাই মই ক'লোহি অঁ বিকা এই ফেনখন তুমি হেৰি নকৰিবাচোন এই এইখনত কিবা হেৰি লাগি আছে তুমি নুচুবা সৌটোৱে এনেকৈ ফেনখন টানি নি পেলাই মানে ফেনখন এনেকৈ টানি পেলাই নি মানে সি তাতে পৰি গ'ল তেতিয়া মই ডাঙৰটো সেইখিনিতে আছে ডাঙৰটোক ক'লোঁ অ' দেহা তুমি হেৰি নকৰিবা ভাইটি এতিয়া কি হৈছে মই ক'ব নোৱাৰোঁ ন অ' দেহা মই তাক টানি ৰাখিব নোৱাৰিছোঁ তাক টানি ৰাখিব যেতিয়া নোৱাৰিছোঁ মই ওচৰৰ মানুহ মাতিছোঁৱে ওচৰৰ মানুহ এজনী আছে আইমনিয় শুনিছে নুশুনিছে মই নাজানো দুঘণ্টা মানৰ পিছত সিহঁত আহিছে তেতিয়া মই কি কৰিমনো কি তেতিয়া মানুহ হেৰি কৰি পেলাই কৈছে মানুহ এজনী আহিছে আহি পেলাই কাঠে কাঠৰ টুকুৰা দি সেই হেৰিডাল এটা আছে গিৰিয়েকে কৈছে হেৰি নকৰিবি নকৰিবি ভয় লাগিছে যোনজনী বোৱাৰী মোক সৈতে বন্ধু হয় বোৱাৰীজনী ঘৰত নাই হোটেললৈ গ'ল বোৱাৰী ল'ৰাকেইটা কি হ'ল চোৱাহিচোন তাই নাই আহি পেলাই যেতিয়া মই ল'ৰাকেইটা তাৰপৰা দাঙি আনি মই মাটি হেৰিয়াত থৈছোঁ হেৰিয়াত থৈছোঁ থৈ পেলাই মই বোলো সিহঁতে মাতিব নেকি এনেকৈ সাধু দাঙি পেলাই মই দাঙিছোঁ তোমাৰ বোল নাই তাৰপিছতহে আহিছে বাপেক আহিছে হেৰিয়াৰপৰা মাক আগতে আহিল বাপেক পিছত আহিছে ওলাই নাছিলোঁ মই তাৰপিছত কি কৰিলে বাপেকে আৰু অঁ পঢ়িছে মোৰ পাই চোকা ডাঙৰ ল'ৰাটো ফাইভত সৰু ল'ৰাটো ফ'ৰত অংকত চোকা ল'ৰাটো ইংৰাজীত এই সৰু ডাঙৰটো চোকা আৰু সৰুটো নাজানো মই ঈশ্বৰ মই হেৰি নহয়